আমি স্বস্তি হস্পিটালত ভর্তি হয়ে ফিজিওথেরাপির কারণে আমি তাতে থাকলো কেইদিনমান, থাকি আকো ঘর লই গলো রিলিজ হয়। তাতে মোর মালিকর স্বাস্থ্যর বেশি অবনতি হওয়ার কিনাকে অকনমান টাকা জোগাড় করে উন্নত চিকিৎসার বাবে আমি চেন্নাইলৈ লৈ আহিলোঁ। ইয়াতে আকো চেন্নাইত আহিও সেই বেডশ্বৰৰ প্ৰব্লেমৰ কাৰণে আমাৰ বাজেট অমিল হৈ গ'ল। তাতে অকণমান বেছি খৰচ হ'ল আৰু গোটেই দেহতে ইনফেকশ্যনে আগুৰি ধৰাৰ কাৰণে এতিয়া আমাৰ চিকিৎসাও বৰ দীঘলীয়া হৈ পৰিল। আমি যিখিনি টকা যোগাৰ কৰি আনিছিলোঁ মাটি সম্পত্তি এইবিলাক গ'লে গুৱাহাটীতে আমাৰ প্ৰায় 30-35 লাখ টকা গুচি গ'ল। এতিয়া গহনা গহনা গাড়ী এইবিলাক বিক্ৰী কৰি আমি চেন্নাইলৈ লৈ আহিলোঁ উন্নত চিকিৎসাৰ বাবে, কিন্তু ইনফেকশ্যন আগুৰি ধৰাৰ বাবে চিকিৎসা বিশেষ উন্নত হোৱা নাই। এতিয়া সেয়েহে ইয়াত উন্নত চিকিৎসাৰ বাবে যিখিনি টকা প্ৰয়োজন হয় সেইখিনি আমি এতিয়া যোগাৰ কৰিব পৰা নাই। আমাৰ অসম চৰকাৰ আৰু মাননীয় স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া, স্থানীয় বিধায়ক শ্ৰী ভৱেশ কলিতা ডাঙৰীয়াৰে হওক বিনম্ৰভাৱে অনুৰোধ জনাইছোঁ যাতে মোৰ মানুহজনক অকণমান সুস্থ কৰি লৈ যোৱাৰ বাবে কিছু আধিকাৰ্য আগবঢ়ায়। কিন্তু দুৰ্ভাগ্যৰ বিষয়, তেখেতে 7 ফেব্ৰুৱাৰীত যিটো আমাৰ এক্সিডেণ্ট, এটা সৰু এক্সিডেণ্ট হ'ল, তাৰপিছত আজি 7-8 মাহ ধৰি তেখেতক চিকিৎসা কৰি থকা হৈছে। যদিও গুৱাহাটীৰ বিভিন্ন হস্পিটেলত চিকিৎসা কৰাৰ দিশত তেখেত আৰোগ্য হৈ নুঠাত যোৱা 22 দিনমান আগতে চেন্নাইৰ এখন হস্পিটেললৈ নিয়া হয় আৰু তেখেত তাত কিছুসুস্থ হৈছে। কিন্তু দুৰ্ভাগ্যৰ বিষয়, এই পৰিয়ালটোৰ হয়তো এই ভিত্তিটোৰ বাহিৰে বিকিবলৈ একো নাই। আমি সমাজে মাজেও যিখিনি পাৰিছোঁ 10-20 টকাকৈ তুলি হ'লেও আমাৰ যিখিনি বন্ধু বান্ধৱ আছে সকলোৱে পাৰে মানে সহায় কৰিছে। স্থানীয় বিধায়ক দেৱেও কিছু ইয়াত সাহায্য দিছে, তথাপিও তেওঁক এতিয়া বৰ্তমান চিকিৎসা কৰি থাকিবলৈ তাত থকা মানুহকেইজন হয়তো খোৱা বোৱাৰ ক্ষেত্ৰতো পইচাৰ অসুবিধা হৈ আহি পৰিছে। আমি সেয়েহে মাননীয় মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ছাৰ, স্বাস্থ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ছাৰৰ লগতে আমাৰ স্থানীয় বিধায়ক তথা মন্ত্ৰী ভৱেশ কলিতা ছাৰলৈ আমি কাতৰভাৱে অনুৰোধ জনাইছোঁ, তেওঁলোকে কিভাৱে এটা ব্যৱস্থা কৰি এই দুৰ্ভগীয়া পৰিয়ালটোৰ লগতে উদীয়মান এজন যুৱক নৱনাথ তেখেতক আৰোগ্য হোৱাৰ যিটো ৰাস্তা আমি দেখিছোঁ এয়াত যেন তেওঁলোকে মোৰ 35 লাখমান মোৰ খৰচ হৈ গৈছে। আৰু কমেও আৰু এটা এইটো অনুমান কৰিব নোৱাৰে আৰু যে কিমান দিন আৰু কিমান লাগিব, তথাপি মই এটা ধৰিছোঁ কমেও আৰু 20 লাখ টকা লাগিব। তাত মই গোটেইখিনি চিকিৎসা কৰিব লাগিলে এইখিনি আৰু মই ক'বলৈ। ডক্টৰে কি কৈছে এতিয়া? ডাক্তৰেতো কৈছে যে আজি এটা পৰীক্ষা কৰাৰ কথা আছিল, সেইটো নহ'ল। তাৰপিছত 10 তাৰিখে এটা পৰীক্ষা কৰিব, সেই পৰীক্ষাটোৰ ৰিজাল্ট আহিব 12 তাৰিখে। 12 তাৰিখৰ পিছত তেওঁলোকে আকৌ মিটিং কৰিব, আলোচনা কৰিব। তেওঁৰ যিটো হেৰি আছিল, মই এইটো এটা অসুবিধাত পৰি আছে যিটোৰ ফলত তেওঁৰ সেই গুণ ৰিজাল্ট ল'ব পৰা নাই। সেই দুটাৰ দামে তেখেতসকলে প্ৰায় 4 লাখ কৈছে, 4 লাখমান টকাত পৰিব। কিন্তু এতিয়া 4 লাখততো মোৰ 4,000 টকাই নাই। এখন নামী দামী হস্পিটেল গ্লোবেল হস্পিটেলত তেওঁ ভৰ্তি হৈ আছে, তাত চিকিৎসা চলি আছে, এতিয়াও সম্পূৰ্ণ আৰোগ্য হোৱা নাই। কিছু কিছু আৰোগ্য হৈছে যদিও আৰু আজি জানিব পৰা মতে তেওঁ আৰু কমেও 1 মাহ সময় লাগিব গোটেইখিনি কৰোঁতে। গতিকে 1 মাহ কৰিব লাগিলে মোৰ টকা পইচাৰ ফালৰ পৰা, মোৰ আৰ্থিক ফালৰ পৰা মই কেনেকৈ কি কৰিম এইটো চিন্তা কৰি তৎ পোৱা নাই মই। গতিকে সেইকাৰণে ছাৰক এই চেনেলৰ জৰিয়তে, নিউজ চেনেলৰ জৰিয়তে মই ছাৰলৈ পুনৰবাৰ মই এটা অনুৰোধ ৰাখিব বিচাৰিছোঁ যাতে ছাৰে আমাক কিছু পৰিমাণে সহায় আগবঢ়ায়।